এতিয়া বনোৱা ষ্টৰি Hey guys, welcome to my channel. Sami eta goi aso new Thar. Whoa! স্পিড ব্ৰেকাৰ উঠিছে জপি আছে Thar guys. New Thar. Juice. থাৰৰ নাম জিউচ Welcome back to the channel. কি? ঝিলিক ঝালাক দে পুলিচক এটাই ক'বা ন মি ছাৰ মাইচেল মি চান্দৰা এইবোৰ ডুপ্লিকেট লাইচেন্স চলালে এইবোৰ মি চি গণ্ডগোল হৈয়ে যায় ভাল এমি যে হ'ল MS হৈ নগ'লগৈ ভাল এক্সাম দিছা তুমি এক্সাম দিলে এইবোৰ মি চান্দৰা নহয় এইবোৰ 2 নম্বৰ কৰিলে হ'বই কিয় ঘৰ নোপোৱালৈকে এইটো কামোৰে থাকিব নিউ থাৰ গাইজ বে মোৰ ফালে অহাই নাই আৰে মাৰি নিদিবি পোৱালি মই ফিলিঙে পোৱা নাই অলপ বহুবাচোন একাহাত গুড সেইটো তুমি লোৱা এইটো মই লৈছো গুড নতুন সুইফট টপ মডেল নহয় ভাল সেকেন্ড টপ হয় নিজে কালি ক'লে কোনে ক'লে অংশুমানে ক'লে নহ'ব নহয় গাড়ী মোৰ হৈ গেলা ক'ত গাড়ী ক'ত গাড়ীখন লৈ গৈছে হেতে ক'ত গাড়ী মোৰ হয় গাড়ী ক'ত গাড়ী ক'ত মানে নহয় কিনাবা মই চামকে আছো গাড়ী ক'ত মানে ই আহিছে ভাবিছো মই চাম আৰু আজি নতুন গাড়ী মই নিজে চাব পৰা নাই ইফালে কি অলপ আগত কি ক'লে মোৰে গাড়ী একো নাই কেতিয়াবা নিজৰ গাড়ী হেৰাই যায় কি ক'লে কি লাগিলে কি আহিলে ৰলছ ক'ত চলাব ৰলছ চিকেন ৰলছ নেকি ৰলছ কিন্তু মই আজি ভৰাইছিলো 85.05 পেট্ৰল আৰে ডিজেল পেট্ৰল 99.1 99 হৈ গ'ল কেলা 96 তো আছিলে ভিলা তো ভিলা সবৰ ভাল দে ৰাস্তা না সাইডত মৰ্নিং আৰে ভাই ট্ৰেক্টৰত বহি থকা নিচিনা লাগে বেক সাইডে মই কোবৰা লগাই পেলাই এইটো ৰাস্তাত চলাই বেলেগ মানুহে বাম্পাৰ খহাই দিব अरे यार ओ भाई माथा লাগি যাব বে মোৰ হেডলাইট কিটা লৈ যাও নি আহিছো যদি জায়গা না আরে ফেস্টা কিখন এনে পৰি আছে বে ফেস্টা কিখন ওই গাড়ী পুৰা কমপ্লিট খালি মই কনচা অটৰে চাও মই এক দাস লগাব লাগিব ৰে আকৌ পিছত লগোৱা দান বে ডিজেল কেলে ললানো ডিজেল এনে ললো মানে এতিয়া পেট্ৰল লম মাইলেজখন পাই গৈছে মাইলেজ পাই পাৱাৰ ভাল দিয়ে বাৰু এখনৰ মাইলেজ কিমান দিয়ে টিউন কৰাৰ পাছত ভালে মই 26 লকে 28 হে টিউন কৰাৰ পাছত আৰে ভাই টিউন কৰাৰ পাছতো আমাৰ ফিগো খনো 30 লকে পাইছো 30 তুমি খালি কনস্ট্যান্টত চলাব পাৰিব লাগিব সেইটো ডেমেজ কিমান হৈছিলে ফ্ৰেম বেকা নাই হনো ফ্ৰণ্টৰ গোটেই বগা দিছিলে সোমাই গৈছিলে চেচিস পাইছিলেগে চেচিসটো নতুন লাগিছে নতুন চেচিস এটো তিন থবে এই ৰুচিল তো এনেকাটো লগাবি ক পাতলাটো এটা বাবা যদি অয়েল কেপ নাই এই দাগি কিটা তোমাৰ ফকটো হেৰি কৰে কিন্তু গৰম হৈ যায় মাল মই গৰম আগৰটো
মই গম নাপাওঁ মোক সেইদিনা কি কৰে মই গম পোৱা নাই মই কি কৰে ইমান দাগ আছে এইবিলাকো মোৰ ভালে যাব এই দাগিটা তোমাৰ হেৰি যে মানে তুমি যেতিয়া গাড়ীখন ভাব হৈ যায় ন তই এই দাগিকেইটা তোমাৰ তাত অন কৰিবলৈ গায়ব হৈ যায় মানে ভাববোৰ আৰে এইটো হিট আপ কৰি দে পিছফালে আচ্ছা এইটো এতিয়া গম পাইছো বে মই সেইদিনা কিনা পিছতহে গম পাইছো কি এইবোৰ কোৱান্টাম এইটো টিউনৰ হেৰিটো নহয় ব্ৰেণ্ডটো নহয় জানো এলয়েছ কেইটা কিমান হৈছিলে এলয়েছ এটা কি প্ৰাইস তোমাৰ 46500 46500 উইদাউট টায়াৰ উইথ টায়াৰ কিমান হ'ল টোটেল গাড়ীখনৰ বেলেগকে 40000 কি কিনিছো 50000 পাঁচটা টায়াৰ মানে ইয়ে পানী চানি ওলাই মানে 90 মানে লয় টায়াৰ সব হৈ গ'ল ৰটি ফৰ্মৰ নহয় জানো হেৰি যে এইটো যে গাড়ীখনৰ গোটেই ৰংটো কিন্তু উল্টা পুল্টা হৈ গ'ল এক সাইডে লাইট এক সাইডে ডাৰ্ক সেনেকুৱা হৈ গ'ল কি কোৱা এই পাছৰ দৰ্জাটো আগৰ দৰ্জাটো চোৱা আচ্ছা আৰে এইটো হেৰি লেমিনেচ গান মাৰিব ন আৰে মুচিলে চোৱা চফা হৈ গৈছে এই গ্লাছটো সোমাই আৰে কিন্তু বৰষুণ নতুন লাগিলে ন মোৰ নতুন ফেন্ডাৰ কিখন অফ কৰি এই কালাৰটো ভাল লাগিছে পুৰা মই সুইচখনৰ মৰাম বুলি কৈছিলো ন আৰু প্ৰিমিয়াম লাগিছে মইতো গোটেই গাড়ীখন ব্লেক কৰিব গৈছিলো কিন্তু আৰসিত আজিকালি আৰসি এপ্লিকেশ্যন দিলে লাভ নাই কিন্তু লগত কাগজখন দি ফুৰে সেইখনে লৈ ফুৰিব লাগে আৰসি নবদলে এসব কৰি লাভ নাই কিন্তু কাগজ লৈ ক'ত সেইটোৱে গাড়ী এখন আৰসি ফেণ্ডাৰ ৰোলটো ক'ত কৰিছিলা ন কেনেকৈ কৰিছিলা ৰোলাৰ ডাইৰেক্ট হিট দি হিট দি নহয় তোমাৰ একদম পুৰা মেকানিক বোলে হেৰিয়ে কৰিছে জুগুৰিত এটা আছে সি কৰি দিছে সিজুগুৰিত কৰি দিছে ইয়াতে কৰিলে তাৰপিছত এইবিলাক কাটিলোঁ এইটো কেনেকৈ কৰিলে সেই কাটি হিট দি কিনে নেকি মাৰি মাৰি কাটি এইবিলাক কিমান ল'লে আমাৰো আছে মানে কৰিবলগীয়া এইখিনি ফাটিলেই কিমান লৈছিলে হেৰি কৰোঁতে ফেণ্ডাৰ ৰোল কৰোঁতে কালাৰ চালাৰ কৰিব লগা হৈছিলে নেকি কালাৰ কৰিব লাগিব নতুনকৈ পুৰা আচ্ছা কিমান হৈছিলে টোটেল কৰি 20000 হৈছিলে ফেণ্ডাৰ ৰোল কৰি ৰোলাৰটো হ'লে ইমান টেনশ্যন নাথাকে এইখিনি গোটেইখিনি আগৰ পিছত পাৰফেক্ট ফেণ্ডাৰ ৰোল হৈছে দেই এইটো ক'ত আছে মই দেখাই দিয়া কালাৰ ফাটিছে কালাৰ ফাটিছে বুলি দেখাইছে গাড়ীখন চাই থাকিব পাৰি ন এবাৰ সেই নীলাটোৱে ন আকৌ কালাৰ টোনটো ভাল লাগিছে বে মই নীলাটোৰ লগত কম্পেয়াৰ কৰি চালো মানে এইফালৰ হেৰি নাই মিৰৰ সেইটো নাই অ' বয় চেছ কোনে ক'ব এখনে গাড়ী বুলি এই চকাটো একো নহ'ল ডেমেজ নাখালে ডেমেজ হৈছিল ঠিক কৰি ল'লো এলয় বেণ্ড হৈছিলে মানে আমি ঠিক কৰি ল'লো ন সেই দাদা বাৰ্থডে নেক্সট দিনে এক্সিডেণ্ট তোমালোকৰ ইয়াত খালি এলয় চিধা কৰা ভাল আছে হৈ ল'লো ধুনীয়াকৈ মই ফাৰ্ষ্ট এলয় চিধা কৰিবলৈ ইয়ালৈ আহিছিলোঁ ইয়াত কেইটা মাষ্টেং ভাৰ্চনৰ হেডলাইট আছিলে ন নাই সেইকেইটা লৈ যাম কৈছিলে সেইকেইটাতো ভাঙিলে When we got sticks for real, we looking out for the opposition. We don't do this for mass appeal. Don't make me blast it still. I put in work, no Vladimir. They want me to lose, but I can't. Mama shed like 1,000 tears. I can't do that shit to waste. I pull up in Mercedes. Next year you gon' see me pull up in the race. All I do is ball hard. Mama told me, boy, make sure you tie up your legs. Hey, when I was down bad, boy, I got on my knees and I started to pray. Now I'm breaking bread with my young vet. Wiz, you was a part of the gang. No, now he getting paid every single day. Yeah, I was hustling. I could turn an 8 to a 28. Let me show you. 12, they can kiss my ass. Yeah, see them lights, but you know I got the strap. Go right up, now he getting paid every single day. Yeah, I was hustling, I could turn an 8 to a 28. Let me show you. 12, they can kiss my ass. Yeah, see them lights, but you know I got the strap. Go right, I push the I do the dash, all the way to the bag, boy, you know I push the gas. Yeah, okay, my timing is critical. Then on my rhyming is pivotal. Homie, the dash is digital, gas residual. Fire and smoke like I'm leading a ritual. You bet my cash is on. I hit the gas, I'm gone. Riding my wave, I've been stuck in my zone. I'm gonna blast them all, sliding on faith. ভয় লাগি যায় এখনত এনেকৈ ফালিলে ফৰ্চুনাৰখনত সেইটো ভয়টো নাহে এই সুশীল 5 ষ্টাৰ বহুত কমপ্লেইন কৰে তই
ৰাস্তা দিয়া হা আৰে ইঠে কাটো ইঠে এই উঠা ইফালে চকাটো ঘূৰা নাই ইফালে চকাটো ইফালে ঘূৰা উঠা অলপ উঠা ঐ বেক নকৰ উঠা আকৌ ফটো তোলো ন ভাল লাগিছে এই কেইটাখনে খাই অলপ মাৰিলে বে কাৰ হয় এখন মই কৈছিলোঁ যে এইফালে চকাটো গাড়ীখন কৰি ল এইফালে উঠা নহয় নেলাগে তেতিয়া একচুৱেলি কমচে কম ফটো মাৰিব পাৰিম ভালকে নহ'লে এখনে ফটো ফ্লপ কৰি দিলে চানচেট হৈ গ'ল নগৈ কোনটো ডিআৰএলটো আৰে বাবা এইটো নকৰ ঐ এইটো ঐ সেইটো ৰিল বনাব থাকি গ'ল বে এইটো থাকি গ'ল আয়া এইটো ব্লিংক নকৰে কিয় কাৰ এইটো ডিআৰএল নহয় যে এই ব্লিংক কৰে নহয় থাৰৰ কৰে তোমাৰ ফ'কাছ কৰা অলপ ব্লিংক হ'ব পাৰে এই নকৰে নাই কৰে থাৰৰ কোনে ব্লিংক কৰে বুলি কৈছে কৰে কৰে সেই নকৰে চব এই কৰে বে কাৰ আকৌ দেখিছা চব থাৰতে দেখিছোঁ মই এইটো তালে লাইট কাৰণে নাই কৰে ৰিলত থাকাবোৰ কৰি যাবি একেবাৰে অফৰোডিং নেকি মাজে মাজে নাই মাজে নাই মাজেদি নাই বাহিৰৰ পৰা ভিডিঅ' বনাব ভাল লয় মোৰ থাৰ হোৱা দিন এতিয়া মাজে মাজে ভিডিঅ' ক'বলৈ নমাৰিলোঁ নি সেইটোৱে স্কিট মাৰে কৈছিলোঁ পানী নেমাৰিবি বেয়া লাগে য়ো দিছে একেবাৰে নাচতে ইণ্ডিয়া ৰুচিলক লাগে ৰুচিল ৰুচিল ক্লাছডাল গছক এক্সেলাল দি থ এৰি দে ক্লাছডাল আবে বোকা মাৰিছে ঐ বাই বাই মই আকৌ বাই বাই নকৰোঁ বাই বাই এই হেৰি ৰানিং কৰিলে আকৌ লগ কৰিবা বাই বাই এই উল্টা ঘূৰাই দিলে নেকি কি আৰু অকণমান আগত চিধা এতিয়া একেবাৰে চিধা অকণমান আগত কৰি দিয়া এই বাবা যা চানে নুখোলাকে ঘূৰাইছিলে কি ঘূৰাইছ বাই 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 Days, having a shot at the hate. All of y'all want it for praise. Stuck in a phase, let it and turn it a blaze. Yeah, homie, you don't wanna race. Nah, better to stick to your place. Yeah, want it all, I gotta taste. You push on the pedal, now I gotta skate. Yeah, all I ever know, put me on this throne. Pinnacle, push my buttons and that motherfucker go. What you know, what you own. Push it and I zone. Sonic booms, fill the room, run it till the